গাড়ী ভাড়াটো ওলাই দিছে লগত অনা ক'ত ক'ত আহি আছো নিজেই নাজানো য'তে পাইছো তাতে সোমাইছো বাকী ভালো লাগিছে নতুন নতুন এক্সপিৰিয়েঞ্চ কিছুমান লৈ আছো হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ আপোনালোক সকলোৰে ভাল মোৰো ভালে ঠাইত যাব ওলাইছোঁ ক'ত গৈ আছোঁ কৈ আছোঁ আপোনালোকে ভিডিঅ'টো চালে বাৰু গম পাব ঘৰৰ পৰা এতিয়া ওলাওক আজি কাম বুলি ক'লে মই আজি জব বিচাৰি ওলাম বুলি ভাবিছোঁ আজি মানে বায়'ডাটা দিম চবতে লাইফত এইটো এক্সপিৰিয়েঞ্চ ইমান ভালকৈ কৰি পোৱা নাই অত্যত বায়'ডাটা দি পোৱা নাই ডাইৰেক্টলি তাৰে কামে কৰি আছিলোঁ বাৰু এতিয়া সেইটো কামৰ পৰা ওলালোঁ তো কিবা বেটাৰ অপশ্যন পাওঁ নেকি চাই আছোঁ লাইফত দুটা কামে কৰিছোঁ দুইটা ফাইনেন্সৰে কৰিছোঁ আৰু ধৰক এদিনতে গৈছোঁ ইণ্টাৰভিউ দিছোঁ বাট কামটো হৈছে বাৰু বাকী এতিয়া ভাবিছোঁ অকণমান নতুন কাম এটা চাওঁ কিবা এটা কাম কৰি থাকিব বাৰু সদায় ইচ্ছা নাযায় তো চাওঁ নতুন এক্সপিৰিয়েঞ্চ কিবা ল'ব পাৰোঁনে নোৱাৰোঁ সেই বুলি ঘৰৰ পৰা ওলাইছোঁ চাওঁ আৰু ক'ত ক'ত যাওঁ আপোনালোককো দেখাই গৈ থাকিম আপোনালোকৰ মোৰ লগত আছে বাৰু সকলোৱে ছাপৰ্ট কৰি থাকিব তো চাই থাকিবা ভিডিঅ'টো শেষলৈকে আৰু আপোনালোকক ইয়াতে এটা কথা ক'ব বিচাৰোঁ যে কামৰ ডাঙৰ সৰু নাই এইটো নাভাবিব যে এইটো কাম সৰু হ'ব নেকি এইটো কামত কম পইচা নেকি নকৰিব নেকি সেইটো নহয় তো চাম ক'ত চাওঁ কি কৰোঁ এতিয়ালৈ বাকী একো হোৱা নাই তেনেকুৱা ক'তো ফিক্স বাৰু ঘৰৰ পৰা কৰি আছোঁ সেইটো বাৰু এতিয়া আছে বাৰু কিন্তু যদি বেটাৰ অপশ্যন পাওঁ মই নিশ্চয় কৰিম তো সেই হিচাপত আজি বেটাৰ অপশ্যনৰ বাবে ওলাইছোঁ আৰু ঘৰতো বহুদিন থাকিলোঁ আৰু অকণমান ফুৰি আহোঁ বুলিও ওলালোঁ তোৰ চবকেইটা কামে একেলগে কৰিম আৰু সেয়া ওলাইছোঁ ঘৰৰ পৰা আৰু মোৰ লগত এতিয়া মাও ওলাইছে কাৰণ মাৰো এটা কাম আছে প্ৰথমে মাৰ কামটো শেষ কৰি লৈ শেষত মোৰ কামলৈ যাম বাৰু মই মাৰ অকণমান কাম আছে ব্লকত তো মাৰ লগত আগতে ব্লকত সোমাইছোঁ তাৰপিছত মা যাব ঘৰলৈ মই বেজাৰলৈ যাম মা অকলে কাৰণে মোৰ লগত আহিছোঁ মাৰ কিবা এটা কাম আছিলে অকলে আহিব মাৰ ভাল নালাগে সেয়া মোক লগ ধৰিলে তোৰ মাৰ লগত আহিলোঁ যিহেতু বহুদিন ইয়ালৈও অহা হোৱা নাই তো মা লগ ধৰাৰ বাবে মাৰ লগত আহি গ'লোঁ বহুত দিনৰ মূৰত আহিলোঁ ইয়াতে এবাৰ কলেজত পঢ়ি থাকোঁতে কিবা এটা ছিগনেচাৰ লগা আছিলে তেতিয়া আহিছোঁ ফাৰ্ষ্ট আজি ছেকেণ্ড টাইম আহিছোঁ বাকী আগতে এইপিনে এটা ৰাস্তা আছিলে মেডিকেলত যোৱা তো সেইপিনে বহুতবাৰ গৈছোঁ ইয়াতে ব্লকত নামি কিন্তু ব্লকত ডাইৰেক্ট কামৰ বাবে আহি পোৱা নাই ওলালো তারপরা এতিয়া মই মোৰ ৰাস্তাত মায়ে মায়ৰ ৰাস্তাত মায়ে ঘৰত যাব মই যাম চাংচাৰি প্ৰথমে আৰু ওলাই আহিয়ে ৰাস্তাতে টেম্পু এখন পালোঁ তো টেম্পুখনেৰে এতিয়া মই বেজাৰলৈ গৈ আছোঁ বেজাৰৰ পৰা ডাইৰেক্ট বাছেৰে যাম চাংচাৰিলৈ যিহেতু কাম তাতে অকণমান আছে কাম মানে বিশেষ তেনেকুৱা নাই বায়'ডাটা দিব লগা কাম আছে এঠাইত তো নাৰ্গিছো যাব মোৰ লগত মই অকলে কাৰণে তাইকো লগ ধৰিছোঁ তো এতিয়া বাছ ষ্টেণ্ডত মই বাছ ৰখি আছোঁ আৰু সেইফালে নাৰ্গিছক বায়'ডাটা চাৰিআলিলৈ আহি ৰেডি হৈ থাকিব দিছোঁ কাৰণ মই আৰু বাছৰ পৰা নামি নাথাকোঁ এনে চাৰিআলিত তো মই যোৱা বাছখনতে নাৰ্গিছক উঠিবৰ কাৰণে কৈছোঁ তো তাই এতিয়া আহি চাৰিআলিত ৰখি আছে কিন্তু মই এইফালেহে বাছ পোৱা নাই তো বহু সময় ৰখাৰ পিছত ফাইনেলি বাছ এখন আহিলে তো এতিয়া বাছখনত উঠি লওঁ আৰু বাছখনত ইমানেই বেছি ভিৰ আছিলে কিবাকৈ আমি দুয়োটা আহিছোঁ টোল গেটত নামিলোঁ এতিয়া তো নামিহে মোবাইলটো ওলাব পাৰিছোঁ বাছত মই মোবাইল ওলাব চান্সে নাপালোঁ আৰু বাছৰ পৰা নামিও আমি এতিয়া ঠাইটো বিচাৰি পোৱা নাই আমি এক্সেক্ট লোকেশ্যনটো ক'ত গম পোৱা নাই তো ফোন কৰি আছে এফালে নাৰ্গিছে আমি ডাইৰেক্ট টোল গেটৰ সেইখিনি ঠাইতে নামি দিব লাগিছিলে অকণমান আগত নামিলোঁ সেয়ে আমি এতিয়া ৰিটাৰ্ণ হৈ টোল গেটলৈ গৈ আছোঁ যিহেতু যিটো ঠাইত আহিছোঁ সেই ঠাইখিনি তাৰ ওচৰতে হয় ঠাইটোৱে বিচাৰি পোৱা নাই তো ঘূৰি আছোঁ এইখিনি মই ঘৰৰ পৰা আহোঁতে ভাবি আহিছোঁ যে য'তে পাৰোঁ আজি চবতে বায়'ডাটা দিম অকল এঠাইতে বায়'ডাটা দিম বুলি ওলাই অহা নাই তো আৰু ইয়াতে মই তিনিখনমান ঠাইত বায়'ডাটা দিছোঁহে তো আৰু এঠাইত গৈছোঁ তাতো বায়'ডাটা দিওঁ দি ইয়াৰ পৰা ওলাম লগত মানে আজি দহখনমান বায়'ডাটা আনিছোঁ তো বায়'ডাটা আজি শেষ কৰিহে ঘৰত যাম আজি আমি ক'ত ক'ত আহি আছোঁ নিজেই নাজানো য'তে পাইছোঁ তাতে সোমাইছোঁ বাকী ভালো লাগিছে নতুন নতুন এক্সপিৰিয়েঞ্চ কিছুমান লৈ আছোঁ
আমি বায়'ডাটা দি ইয়াৰ পৰা ওলালোঁ, কিন্তু আমি সকলোবোৰ ভিডিঅ'টোত এইটো কাৰণে দেখাই থকা নাই, কাৰণ কিছুমান ঠাইত ভিডিঅ' এলাও নাথাকে, তো ভিডিঅ' কৰিলে কিবা ভুলো হ'ব পাৰে, সেইকাৰণে সকলোবোৰ দেখাই থকা নাই ক'ত ক'ত গৈছোঁ ইমান। কিন্তু ইয়াতে টোটেল মই 4 বায়'ডাটা দিলোঁ। এতিয়া আৰু আগফালে নাযাওঁ, যিহেতু ঘৰমুৱা হওঁ, তো ৰাস্তাটো পাৰ হৈ পানীৰ বটল এটা কিনি লৈছোঁ, কাৰণ আৰু বহুত গৰম লাগিছে, বহুত ৰ'দো দি আছে। তো আৰু সেয়া এতিয়া টোলগেটৰ ফালে গৈ আছোঁ আগবাঢ়ি, কাৰণ ইয়াতে এতিয়া বাছ ৰখিম আমি। এতিয়া আমি গাড়ী ৰখি আছোঁ যাবৰ বাবে, বহু সময় বাছ ৰখিছোঁ, কিন্তু ইয়াতে বাছ নৰখায় আমাক। তো সেয়ে আমি এতিয়া বেলেগ কিবা চাই আছোঁ, টেম্পু বা ই ৰিক্সা এখনত যাওঁ বুলি। তো অকণমান পিছত ই ৰিক্সাও পালোঁ এখন। বাইহাটা চাৰিআলি আহি পালোঁ। তো ইয়াতে মাৰ্জিকো মাতি দিলোঁ, এতিয়া তিনিও লগ হৈ ট্ৰেঞ্চলৈ গৈ আছোঁ, কিবা মানে অকণমান দৰকাৰী বস্তু আছে। তো এম বজাৰতো যাম বুলি ভাবিছোঁ, প্ৰথমে ট্ৰেঞ্চতে সোমাইছোঁ, কি কি কালেকশ্যন আছে চাওঁ বুলি ভিতৰত সোমালোঁ। আৰু ইফাল সিফালকৈ আমি সকলোবোৰ বস্তু চোৱাৰ পিছত আমাৰ চকু পৰিল নেইল পলিচ কেইটাৰ ওপৰত। তো বাই ওৱান গেট ওৱানত আছিলে আৰু কালাৰকেইটো ভাল লগা আছিলে, তো সেইকাৰণে আমি নেইল পলিচকে লৈ ল'লোঁ ইয়াৰ পৰা। বেলেগ আৰু কিবা ল'ম বুলি চাই আছোঁ, কিন্তু আমি বিচৰা বস্তু ইয়াতে তেনেকুৱাকৈ পোৱা নাই। এতিয়া তিনিও মিলি এম বজাৰত গৈ আছোঁ, তাতেও চাওঁ কি কি আছে। আৰু এম বজাৰত গৈয়ে আমি প্ৰথমতে নেইল পলিচৰ কালাৰকেইটা চেঞ্জ কৰিছোঁ। মোৰ এটা কালাৰ ভাল লাগিছিলে, মাৰ্জিৰ তাত আছিলে, সেইটো মাৰ্জিৰ এটা কালাৰ ভাল লাগিছিলে মোৰ তাত থকা। তো আহি আমি কালাৰকেইটা প্ৰথমতে এক্সচেঞ্জ কৰি ল'লোঁ। ইহঁতে মানে পিছত জানো নাপাব, চাওকচোন কেনেকৈ লৈ আছে নেইল পলিচ। মোৰ ভাগৰ কেইটা লৈ আছে, নিজৰ কেইটা কিন্তু লোৱা নাই। লাইফত নখ পলিচ লৈ পোৱা নাছিলে, আজি ফাৰ্ষ্ট টাইম। ভাবা টাইম নাই। ইহঁতৰ নেইল পলিচ লোৱা হৈ গ'ল। তো এতিয়া এম বজাৰৰ ভিতৰত সোমালোঁ, চাওঁ আমি বিচৰা বস্তুটো ইয়াতে পাওঁনে নাপাওঁ। তো অকণমান বিচাৰি আছোঁ ইফাল সিফাল কৰি। ইয়াৰ পৰা ওলাওঁ আৰু, একো নগ'লোঁ। ঘৰলৈ যোৱাৰ আগত তলৰ ফ্ল'ৰটোত কিবা আছে নেকি চাওঁ বুলি বিচাৰিলোঁ, আৰু এইফালে সৰু বাচ্চাৰ ব্ৰাছবিলাক দেখিলোঁ, আৰু ব্ৰাছৰ লগতে এটা এটা সৰু সৰু কিবা কিবি গিফ্ট টাইপৰ বস্তু আছে। তো এইকেইটা বস্তু ভাল লাগিছে, কোনোবা সৰু বাচ্চাক গিফ্ট দিবৰ কাৰণেও ভাল লাগে, ইমান মৰম লগা। ব্ৰাছৰ লগত কিবা কিবি এটা গিফ্ট আছে, তো সৰু বাচ্চাটোও হেপি হ'ব এনেকুৱা পালে। আৰু লগতে কিবা কিবি গেমৰো বস্তু আছে, কিন্তু মোৰ মেইনলি এই ব্ৰাছকেইডাল বেছি ভাল লাগিছে, কাৰণ ব্ৰাছৰ লগত এটা ইমান মৰম লগাকৈ গিফ্টবোৰ আছে। তাই ভাগৰ লাগিলে তো বহি লৈছে। বাকী আৰু ইমান কিবা কিবি বিচাৰিলোঁ, কিন্তু আমাৰ লোৱাহে একো নহ'লে। তো এতিয়া যাবৰ কাৰণে আহিলোঁ, এইফালে বেগকেইটা ইয়াতে থৈ গৈছিলোঁ, তো নাৰ্গিছে বেগকেইটা লৈ আছে। এইফালে আমি তিনিও এতিয়া আৰ ব্ৰাদাৰ্ছত আহিছোঁ চাহ একাপ খাওঁ বুলি, আৰু এইফালে চাহ অৰ্ডাৰ দি আমি তিনিওটা ৰখি আছোঁ। নাৰ্গিছে গাখীৰ চাহ নাখায়, তো তাৰ বাবে লাল চাহ আহিছে। বাকী আমি গাখীৰ চাহ আৰু এটা এটা এক পেটিচ দিলোঁ। তো তিনিওটা এতিয়া খাই লওঁ এইখিনি। চাহ খাই আমাৰ ভোকটো কমাই ল'লোঁ প্ৰথমে। তো এতিয়া আকৌ গৈ আছোঁ বা বাইহাতে চাৰিআলিৰ আৰু ক'ৰবাৰ ক'ৰবাত বায়'ডাটা দিওঁ বুলি, ক'ত দিওঁ সেইটো বাৰুটো ঠিক হোৱা নাই, বাট সকলোতে আমি চাই আছোঁ, য'ত ভেকেঞ্চি ওলোৱা গম পাম তাতে বায়'ডাটা দিম বুলি আমি গৈছোঁ। আজি বায়'ডাটাৰ নামতে আমাৰ দিনটো ঘূৰাৰ দৰে হ'ল। তো শেষত ইয়াতো আহিছোঁ, ইয়াতো বায়'ডাটা দিছোঁ, ক'ত আহিছোঁ এইবিলাক এতিয়া কৈ নাথাকোঁ বাৰু। তো মানে য'তে য'তে আমি গম পাইছোঁ তাতে তাতে বায়'ডাটা দিলোঁ। ইয়াতে এবাৰ নাৰ্গিছক বাই বাই দি দুইটাই দুইফালে যাওঁ। ঘৰলৈ যাবলৈ লওঁতে মোৰ অনলাইনৰ কাম এটা মনত পৰিলে। তো এতিয়া অনলাইনৰ দোকান এখনত গৈ আছোঁ, আৰু গৈ থাকোঁতে তাত আকৌ মাৰ্জিক লগ পালোঁ। তো মাৰ্জিৰ লগতে মিলি আমি কামখিনি কৰিলোঁ। বাকী মোৰ অনলাইনৰ যিখিনি কাম আছিলে সেইখিনি কাম শেষ কৰিলোঁ, কৰি এতিয়া মই ঘৰত যাব আহিলোঁ। আৰু এইফালে দেখিছেনে গধূলি হৈয়ে গ'ল।
বাকী আৰু চাৰিআলিৰ পৰা বেজাৰলৈ এইখিনি বাছেৰে আহিলোঁ। বেজাৰৰ পৰা এতিয়া ভাইটিৰ লগত ঘৰত গৈ আছোঁ। তো ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰি ইয়াতে শেষ কৰোঁ বুলি ভাবিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আৰু ভিডিঅ'টো চাই যদি ভাল পালে তো লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকলে এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই। তো আজিলৈ বাই বাই, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।